সময়ৰ মূল্যবোধ ৰচনা আৰম্ভণি। সময় গতিশীল, এই গতিশীল সময়ক ৰোধ কৰিব পৰাহেঁতেন মানুহৰ জীৱনো সময়ৰ দৰে অন্তহীন হ'লহেঁতেন। কিন্তু এই নিচেই চুটি জীৱনতে মানুহে বহু কাৰ্য আশা পূৰণ কৰিবলৈ বিচাৰে, সেইবাবে সময় মানুহৰ অমূল্য ধৰ্ম। সময় অবিৰাম গতি, কোনো মূল্যতে আমি পাৰ হৈ যোৱা আমাৰ জীৱনৰ সময়ক কিনিব নোৱাৰোঁ। সুস্থভাৱে সময়মতে প্ৰতিটো কাম কৰিবলৈ হ'লে সচেতনভাৱে সময়ক বিভাজন কৰা আৱশ্যক। প্ৰকৃততে জীৱন হ'ল এটা এটা সময়ৰ সমষ্টি, আৰু এই সময়ৰ চেতনাই মানুহক কৰ্মশীল কৰি ৰাখিছে। শৈশৱ আৰু কৈশোৰত বিদ্যাশিক্ষা, যৌৱনত কৰ্মজীৱন আৰু গাৰ্হস্থ্যত কৰ্তব্যত মনোনিৱেশ আৰু বাৰ্ধক্যত অৱসৰ গ্ৰহণ আৰু আধ্যাত্মিক চিন্তা, এইদৰে হৈছে মানুহৰ সমগ্ৰ জীৱনৰ সময়ৰ বিভাজনৰ মূল আধাৰ। সময়ৰ মূল্য নিৰ্ণয়, কৰ্মই সময়ৰ মূল্য নিৰূপণ কৰে। যেতিয়াৰ যিটো কাম তাক তেতিয়াই সম্পাদনা কৰিব লাগে। যিটো সময়ত যি কাম কৰা হয় সেয়ে তাৰ মূল্য। যিদৰে খেতিয়কে খেতিৰ বতৰত মাটি চাহ কৰি যিটো বতৰত যি খেতি হয় তাৰ বীজ ৰোপণ কৰিলেহে ভাল ফচল পোৱা যায়, এইদৰে আমাৰ দৈনন্দিন সময়তো সময়ৰ কাম সময়ত সমাধান কৰিলেহে আমিও জীৱনত উদগতি লাভ কৰিব পাৰিম। কণ্টিনিউ নেক্সট। থেংক ইউ।